হরিগাঁওর বোয়ারি দিব্যশ্রী শইকীয়া। চতুর্শ দিন গলে এই ইন্দমাই উড়ে উড়ি সিরিঙা ওই বজাই দিয়া গগনা গগনারে অমিয়া গগনারে অমিয়া মা। গালে কাতি করি মরমি ওই না সনি হি মরমি ওই না সনি হি মরমি ওই আমালৈ চাই লগাবা আমালৈ চাই লগাবা মা।
দিয়ে মেয়া দিয়ে মহেলা হিদলে মইনা মহেলা হিদলে মইনা বুয়ারি পাকে নিনু গোল মাখি যদি বান্ধুতে মইনা গলি যদি ছিঙিলে মইনা গলি যদি ছিঙিলে মইনা মহেব নদিয়া হল মহেব নদিয়া হল খুব সুন্দৰ নাচিছা। ধন্যবাদ। আৰু মই দেখি আছোঁ প্ৰথমৰ পৰা শেষলৈকে ধুনীয়াকে মুখৰ এক্সপ্ৰেছন একে আছে, একে হাঁহি। ধন্যবাদ, বৰ ধুনীয়া হৈছে। আজি মই দেখিছোঁ তোমাৰ মানুহজন আহিছে, হয়নে? হয়, নমস্কাৰ। মই দেখিছোঁ তাই নাচিব উঠি আহোঁতে আপোনাক পূৰা সেৱা কৰি আহিছে, খুব ভাল লাগিছিলে। যোৱাবাৰো তুমি সেৱা কৰি আহিছিলে, হয়নে? হয়, এইটো বৰ মৰম লগা এটি মুহূৰ্ত। আজি দ্বিতীয় পৰ্যায়, প্ৰথম পৰ্যায়টো দাদাই দেখিছে তাই নাচিছে, হয় হয়। আজি দ্বিতীয় পৰ্যায়, মই এইটো নুসুধোঁ যে কেনেকুৱা লাগিছে, দ্বিতীয় পৰ্যায়ত আহি কেনেকুৱা লাগিছে সেইটো নুসুধোঁ। মই এইটো সুধিম যে আপোনালোকৰ বিয়াখন ইমান সাধাৰণ বৰ সহজ নাছিল, নহয়নে? হয়। তাৰপিছত ইমান ষ্ট্ৰাগল কৰাৰ পিছত আজি এনেকৈ নাচি মেলি মই কওঁ, মই কোৱাতকৈ মই তোমাৰ পৰাই শুনিব বিচাৰিম। হয়, তেখেত যিহেতু পেচাগতভাৱে এগৰাকী চিকিৎসক, আৰু সেইখিনি সময়ত মই অভিনয় আৰু নাচৰ লগত জড়িত হৈ আছিলোঁ। আৰু তেতিয়া তেখেতক কৈছিলে যে এজন ডক্টৰ হৈ পেলাই, চিকিৎসক হৈ পেলাই বিহু নচা ছোৱালী বিয়া পাতিবি বা এনেকুৱা অভিনয় কৰা ছোৱালী বিয়া পাতিবি। যিহেতু আমাৰ সমাজত যদিও আগস্থান দিয়ে শিল্পীবোৰক, তথাপিতো মানে মানুহবিলাকৰ মানসিকতাবিলাক প্ৰায় তেনেকুৱাই, নচা ছোৱালী অভিনয় কৰা বা নাটক কৰা ছোৱালী হিচাপে। তো আমাৰ অকণমান অসুবিধা হৈছিলে, আৰু ঘৰত মা দেউতাই মাত বোলো দিয়া নাছিলে দুদিনমান। তাৰপিছতে আৰু কিছুমান ৰিমৰ্ছ ওলাই গৈছিলে আমাৰ বিষয়ে, যে আমি কোৰ্ট মেৰেজ কৰিছোঁ কিবা কিবি, মানে এনেই ওলাই গৈছিলে। তেতিয়ালৈকে আমাৰ ইমানখিনি আগবঢ়া নাছিলে। আৰু আচলতে তেখেতে মোক বহুত ছাপৰ্ট কৰে, আৰু আজি মই তেখেতক সেৱা কৰি আহিছোঁ। হয়তো মানে মোৰ যিহেতু তেখেত মোতকৈ বয়সত ডাঙৰ, আৰু প্লাছ আজি মা দেউতাৰ লগত অহা নাই, আৰু তেখেতক মই মানে যিখিনি সময়ত যেনেকৈ মানিব লাগে তেনেকৈয়ে মানো। আৰু তেখেতে বহুত ছাপৰ্ট কৰে, আৰু আপুনি ইমান আজিলৈকে যে ইমান ধুনীয়াকে লগ দি আহিছে, ঘৰৰ বিৰুদ্ধে গৈ আপোনালোকে বিয়া পাতিছিলে নেকি? ঘৰৰ বিৰুদ্ধে প্ৰথমে বিৰুদ্ধে আছিলে, প্ৰথমে মোৰ দেউতাইটো প্ৰথমে ডাইৰেক্ট মানা কৰিছিলে, নহ'ব, তেনেকুৱা আছিলে। পিছত কথাবিলাক সহজ হৈ আহিলেগৈ আৰু আগবাঢ়িলোঁ দুয়োটাই। আমি আচলতে মৰিগাঁৱত থকা নহয়, আমি জাগীৰোডত থকা হয়। তো একদম একে পূৰা কমপ্লিট একোৱেই নাছিলে, ময়ো নতুনকৈ নিজৰ কেৰিয়াৰ ষ্টাৰ্ট কৰিছিলোঁ, আজি হ'ল এতিয়া 5 বছৰ। কিন্তু 5 বছৰ আমি দুয়োটাই বহুতখিনি ষ্ট্ৰাগল কৰিছোঁ। আমাৰ প্ৰথমে এটা সৰু ৰুম আছিলে, এটা গেছ, 2খন চকী আৰু 1খন বিচনা। সিমানৰ পৰা আমি দুয়োটাই একেলগে আৰম্ভ কৰিছোঁ, কৰি ভগৱানৰ কৃপাত এতিয়া বহুতখিনি আছে আমাৰ মাজত। আমি আৰু তেওঁ কষ্টটো চালে মোৰ কষ্টটো একোৱেই নালাগে, মানে মইতো সদায় বিজিয়ে থাকোঁ ৰাতিপুৱাৰ পৰা, পেচেণ্ট, প্ৰেছক্ৰিপশ্যন, ইনজেকশ্যন, বাট তেওঁ বিজি থাকে তেওঁ পঢ়া শুনাক লৈ। তেওঁ সদায় গুৱাহাটীৰ পৰা অহা যোৱা কৰে, ৰেগুলাৰ অহা যোৱা কৰি আছে। যোৱাকালিও তেওঁ বিশ্বাস কৰিব, যোৱাকালি তেওঁ একে ছেমিষ্টাৰ ফাইনেল দি আহিছে, অহাকালিলৈ আকৌ গুৱাহাটীত তেওঁ পাৰ্ফৰ্মিং আৰ্টছত মাষ্টাৰ্ছ কৰি আছে, তাৰ আকৌ আপোনাৰ ছেমিষ্টাৰ এক্সাম আছে। মোৰ আটাইতকৈ ভাল লগা কথা এইটোৱে যে অভিনয় কৰা বা তাই নাচি থকাৰ বাবে আপোনাৰ ঘৰৰ মানুহখিনিয়ে মানি লোৱা নাছিল, নহয়নে? হয়, মোক কিন্তু
আপুনি যে তাইক এতিয়াও নাচিব দি আছে, তাইক সলনি হব দিয়া নাই, সেইটো আটাইতকৈ ভাল লগা কথা। তেখেতে আসলে বহুত কৰিছে আৰু তেখেত যেতিয়া প্ৰথম আমাৰ ঘৰত গৈছে তেতিয়া মানে আমাৰ ৰুমত এনেকৈ ব্লেক এণ্ড হোৱাইট চেছবোৰ্ড টাইপৰ ডিজাইন আছিলে। বিয়াৰ আগত তেওঁলোকে ঘৰ বনাই আছিলে আৰু তেতিয়া আমাৰ ৰুমতো সেই ডিজাইনটোৱে তেখেতে আনি পেলাই কৰিছে, যাতে মই মানে ঘৰখন যে এৰি আহিছোঁ সেইটো যাতে মোৰ অনুভৱ নহওক। আৰু বহুত কৰিছে মোৰ কাৰণে আৰু মই আজি এই শ্ব'টোৰ জৰিয়তে তোমাক বহুত ধন্যবাদ দিছোঁ। তুমি নোহোৱা হ'লে চাগে মই ইমানখিনি বিয়াৰ পাছত আগবাঢ়িব নোৱাৰিলোঁ হয়। দেৱশ্ৰীয়ে যিটো কথা কৈছে সেই বস্তুটো আচলতে সমাজত এই বস্তুটো আছে যে এই নচা ছোৱালীহে, এই অভিনয় কৰা ছোৱালীহে নালাগে নালাগে ঘৰৰ বোৱাৰী হ'ব নালাগে, সেইটো বস্তু আছে। অকল তোমাৰ মানে তোমাৰ সমাজতে ন তুমি বুলিয়ে সম্বোধন কৰিছোঁ, সেইটো বহুতো জেগাত আছে, বহু জেগাতে আছে। মোৰ মাহঁতৰ ঘৰ শিৱসাগৰত, গতিকে মোৰ এদিন খুৰা ককাই, এতিয়া নাই তেওঁ ঢুকালে, ককাই এদিন মাক কৈছিলে যে খুব সোনকালে দিলি নেকি ছোৱালীক অভিনয় জগতখনত খোজ পেলাবলৈ। তেতিয়া মায়ে কৈছিলে যে তাই ইণ্টাৰেষ্ট আছে, গতিকে তাই নিজে আগবাঢ়ি গৈছে, গতিকে এইটো আছে, এতিয়াও আছে। কিন্তু সেয়াই, নিজৰ মানসিকতা সলনি কৰিব লাগিব। আৰু দেৱশ্ৰীৰ যিটো মই প্ৰেম দেখিলোঁ, সদায় যাতে তোমালোক দুয়োৰে মাজত এই প্ৰেম এনেকৈ থাকে। মই খুব গৰ্বেৰে এটা কথা কওঁ, মই বেংগলী সম্প্ৰদায়ৰ পৰিয়াল এটাৰ লগত মোৰ বিয়া হৈছে আৰু মোৰ শাহুৱে বা মোৰ শহুৰে বৰ নাজানিছিলে মই কি কৰোঁ কি নকৰোঁ। সেই ক্ষেত্ৰত মই সঁচাকৈ খুব লাকি যে মই মোৰ এচিভমেণ্টছবিলাক, মই যদি আজি কিবা এটা পুৰস্কাৰ পাইছোঁ বা কিবা এটা ডাঙৰ কিবা এটা হৈছে মোৰ জীৱনত বা কিবা ডাঙৰ চিনেমা এখন চাইন কৰিছোঁ, মই কিন্তু আজিৰ দিনত মই প্ৰথম নিউজটো কিন্তু মোৰ শাহুক দিওঁ, মোৰ মাকো মই নিদিওঁ। সঁচাকৈ মই খুব গৰ্ব অনুভৱ কৰিছোঁ যে আমাৰ এনেকৈ সমাজখনত আমাৰ ছোৱালীখিনি এনেকৈ ওলাই আহিছে বিয়াৰ পাছতো। গতিকে সেয়া উদাহৰণ হৈ ৰওক যে বিয়াৰ পাছতো আমি বহি থাকিব নালাগে, আমি আমাৰ ভালপোৱা কামখিনি আমি কৰি যাব পাৰোঁ। ৰবিবা, দুজনৰ যিটো বুজাবুজি আৰু মৰম চেনেহ, যিটো যে তুমি ইমান শ্ৰদ্ধা, সেইটো দেখি কিন্তু বিৰাট ভাল লাগিছে দেই। তুমি যে আহি সেৱা কৰিলে, আপুনি সেৱা কৰোঁতে আপুনি কি বুলি আশীৰ্বাদ দিলে বাৰু কওকচোন, কিবা এটাতো নিশ্চয় দিছে আশীৰ্বাদ। মই তেওঁ সদায় জিকি যোৱাটোৱে বিচাৰোঁ, সদায় সেইটোৱে বিচাৰোঁ যে কেতিয়াও হাৰি নাহক। এতিয়া পিছে কেনেকুৱা আপোনালোক দুইজনৰ মাজত, পৰিয়ালৰ মাজত এটা সম্পৰ্কটো কেনেকুৱা? এতিয়া ভাল, এতিয়া খুবেই ভাল। আৰু বিয়াৰ পাছত আচলতে মোক যেতিয়া মাহঁতে লগ পালে, শহুৰ শাহুৰে যেতিয়া লগ পালে, এতিয়া বহুত মৰম কৰে। এতিয়া কালি কপৌ ফুল দি পঠাইছে মায়ে, ফোন কৰি কৈছে প্ৰেক্টিচ কৰা, কমেই পোৱা নাছিলে নহয়, এতিয়া পিছত জানিছে পালে। কিন্তু আগতে মানে এইটো এটা ধাৰণা কৰি লয় যে সকলোৱে মনত, তো সেই ধাৰণাটো তেওঁলোকেও তেতিয়া কৰি লৈছে ভাবে, তাৰমানে মই মিছাকে ভাবি আছিলোঁ ছোৱালীজনীৰ বিষয়ে। আচলতে তেওঁলোকৰো ভুল নহয়, সমাজত এনেকে চলিও আহিছে আগৰ পৰা, সেইকাৰণে হয়তো তেনেকুৱাও ভাবিব পাৰে, মোৰ ল'ৰা কিমান পঢ়াই শুনাই ডাক্তৰ বনাইছোঁ, ই বেটাই ছোৱালী বিয়া পাতিবলৈ ল'লে এজনী বিহু নাচনীয়ে নেকি, হা মাকবিলাক তেনেকুৱাই হয় নেকি ন, আৰু মই বিশেষকৈ বোলে আনে কি কয় সেইটো বেছি গুৰুত্ব দিব নালাগে। বাকী পৰিৱেশটো সুন্দৰ হৈছে, ধন্যবাদ, ভাল হৈছে আৰু আগলৈও ভাল হ'ব বুলি আশা ৰাখিছোঁ। তোমালৈ বহুত বহুত মৰম, শুভেচ্ছা আৰু এনেকৈ হাঁহি যোৱা আৰু নাচি যোৱা। দীপজ্যোতিদা, পৰিৱেশন ভালেই হৈছে, মোৰ ভাল লাগিছে পৰিৱেশন, ধন্যবাদ। যোজনা আশাৰ শুনিও ভাল লাগিলে। আৰু দ্বিতীয়তে হ'ল দীঘলীয়া চেওঁটোত অলপ ভাগৰিছে, দীঘলীয়া চেওঁত আপুনি যিবিলাক ভংগীমা বা ঘূৰণ ব্যৱহাৰ কৰিছে স্পষ্ট আৰু পৰিষ্কাৰ সম্পূৰ্ণকৈ ব্যৱহাৰ কৰিব, তেতিয়া বেছি ভাল লাগিব। দীঘলীয়া চেওঁত আপুনি ভালকৈ নাচি গৈছে, কিন্তু ধৰি লওক ভংগীমাবিলাক ভাগৰ লগা কাৰণেই হয়তো সম্পূৰ্ণ হোৱা নাই বা স্পষ্টকৈ ওলাই পৰা নাই ন, যিমানলৈ হাতখন দাঙিব লাগে হয়তো দাঙ খোৱা নাই, এনেকুৱা কিছুমান সৰু সুৰা কথা হৈছে। ইমান ছাপৰ্টিভ হাজবেণ্ড পোৱাৰ পিছত আৰু চিন্তা কৰিবলগীয়া একো নাই, আগবাঢ়ি যাওক, শুভেচ্ছা থাকিল, পৰৱৰ্তী সময়ত পুনৰ লগ পোৱাৰ আশা ৰাখিলোঁ, ধন্যবাদ, ধন্যবাদ। দীপশ্ৰী, হয় বা, তুমি যি সপোন দেখিছা সব পূৰণ হৈ যাওক, ধন্যবাদ, ইমান ভাল পোৱা মানুহ এজন পাইছা আৰু আমিও তোমাক আমাৰ পৰৱৰ্তী পৰ্যায়ত চাবলৈ বিচাৰিম আকৌ, সেইটো মোৰ সদায় আশা থাকে, নহয় জানো, হ'ব, বহুত বহুত শুভেচ্ছা থাকিল, ধন্যবাদ।